Perfect. আজি আপোনালোকলৈ লৈ আহিছো মই এনেকে এটা মিঠাই ৰেচিপিটো হৈছে এনেকে লালমোহন আপোনালোকে সকলোৱেতো লালমোহন খায় বা কলা জামুনো খায় কিন্তু মই আজি আপোনালোকক বনাম এনেকে বনাই দেখুৱাম মই আজি স্লাইস দি বা ব্ৰেড দি বহুত বস্তু বনাব পাৰি তাৰ আজি ভাবিলো মই আপোনালোকক এনেকে ব্ৰেড দি লালমোহন বনাই দেখুৱাও একদম সিম্পল এটা ৰেচিপি বনাওতে বেছি বস্তু দৰকাৰ নহয় আৰু মই আপোনালোকক যেনেকে দেখুৱাইছো এনেকে আপোনালোকেও ঘৰত বনাই খাব খাইও খুব ভাল লাগে আৰু মই এই ৰেচিপিটো কেনেকে বনাইছো আপোনালোকে সম্পূৰ্ণ চাব তেতিয়া গম পাব ৰেচিপিটো মই কেনেকে বনাইছো আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়ালে এটা লাইক কৰি দিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰিব আহক এটা দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰো লালমোহন বনাবৰ কাৰণে মই এনেকে ব্ৰেড লৈছো নৰমাল ব্ৰেড এনেকে 10 পিস মই ব্ৰেড লৈ লৈছো আপোনালোকে যিকোনো ধৰণৰ ব্ৰেড ল'ব পাৰিব আৰু মই এতিয়া এখিনি এনেকে সাইডত থৈ আছো আৰু এনেকে এক পিস লৈ মই এই সাইডৰ এইখিনি মই কাটি লম এইখিনি আপোনালোকে পেলাই নি দিব এইখিনি কোনো ধৰণৰ বেলেগ ৰেচিপিত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ব্ৰেড গাম হিচাপেও ব্যৱহাৰ কৰিব পাৰিব এনেকে কৰি মই সম্পূৰ্ণ গুটেই স্লাইসৰ এই সাইডখিনি কাটি লম ব্ৰেডৰ এনেকে মই সম্পূৰ্ণ গুটেইখিনি কাটি ললো আৰু মই এতিয়া এক পিস এনেকে লৈ হাতেদি মই এনেকে এৰুৱাই লম এনেকে মই সম্পূৰ্ণ গুটেইখিনি উলিয়াই লম পিস কিটা এনেকে ছিঙি লম ইয়াত মই কোনো ধৰণৰ ময়দা বা গাখীৰৰ চানা সুজি একো ইয়াত ব্যৱহাৰ নকৰো খালি মই সিম্পল এই ব্ৰেড দি আজি এই মই লালমোহনটো বনাই দেখুৱাম আপোনালোকক একদম সহজ এটা ৰেচিপি বেছি কষ্ট নহয় এনেকে ব্ৰেড দি মই আজি বনাই দেখাম ইউনিক এটা ৰেচিপি সদায়তো আপোনালোকে চানা দি লালমোহন খাইছে বা বনাইছে আজি আপোনালোকক মই এনেকে স্লাইস দি বনাই দেখুৱাম এনেকে মই সম্পূৰ্ণ গুটেইখিনি মই ছিঙি লৈছো মই সম্পূৰ্ণ এনেকে পিস কিটা লৈ ছিঙি চাওক আৰু মই এনেকে লৈ আছো এক কাপ গাখীৰ মই এনেকে ঠাণ্ডা গাখীৰ লৈছো আৰু মই এতিয়া ইয়াত অকন গাখীৰ দি এখিনি হানি লম আৰু এখিনি একদম লাহে লাহে এখিনি আপোনালোকে এনেকে হানিব বেছি জোৰত এখিনি এনেকে নাহানিব কাৰণ এনেকে হানিলে মানে ভাল নহয় টান হৈ যাব এনেকে মই গাখীৰ দি হানি লৈছো চাওক আৰু অকনমান গাখীৰ ইয়াত মই দি এখিনি আকৌ হানি লম আৰু অকনমান ঢিলা কৰিম যেহেতু এখিনি ৰেষ্টত ৰাখিম তেতিয়াতো ইনো এখিনি গাখীৰখিনি ইনো শুহি লব স্লাইসে বা ব্ৰেডটোৱে আধা ঘন্টা এনেকে ঢাকি পেলাই লালমোহনৰ ভিতৰত মই যেহেতু আজি মালাই সুমুৱাই পেলাই লালমোহনটো বনাম তাৰ কাৰণে মই লৈ আছো এনেকে এটা মিক্সি জাৰ আৰু মই লৈ আছো এনেকে শুকান নাৰিকলৰ গুৰি এনেকে শুকান নাৰিকলৰ গুৰি মই লৈছো আধা কাপ আপোনালোকে এনেকে নাৰিকলৰ গুৰি মাৰ্কেটত পাই যাব নহলে আপোনালোকে শুকান যিটো নাৰিকল পায় সেই নাৰিকলটো আপোনালোকে গুৰি কৰি ব্যৱহাৰ কৰিব পাৰিব আৰু মই লৈ আছো এনেকে পাউডাৰ গাখীৰ 2 চামুচ আপোনালোকে যদি পাউডাৰ গাখীৰ নাথাকে হাতত তেতিয়াহলে আপোনালোকে ইয়াত কাজু বাদাম পিচি পেলাইও ইয়াত ব্যৱহাৰ কৰিব পাৰিব আৰু যেহেতু মই বনাই আছো আজি মালাই তাৰ কাৰণে গাখীৰৰ খৰ মই লৈ আছো এনেকে 2 চামুচ এখিনি মই এতিয়া ইয়াত দি লৈছো আৰু দি আছো মই এনেকে 1 চামুচ চেনি আৰু দিছো মই এনেকে এলাইচি পাউডাৰ আৰু অকনমান গাখীৰ দি এখিনি মই ধুনিয়াকে মিক্সিত পিচি লম এনেকে মই ধুনিয়াকে এখিনি মিক্সিত পিচি ললো চাওক একদম ধুনিয়া এখিনি ক্ৰীম হৈ গৈছে আৰু এখিনিত মই 1 চামুচ চেনি দিছো আপোনালোকৰ যদি চেনি বেছি দৰকাৰ তেতিয়ালে আৰু চেনি 1 চামুচ দি লব পাৰিব মই 1 চামুচ চেনি দিছো আৰু মই গাখীৰ আকৌ অকনমান ইয়াত পিছত ব্যৱহাৰ কৰি এখিনি মই ধুনিয়াকে মিক্সিত পিচি ললো এতিয়া মই এখিনি থৈ দিম সাইডত চেনি ৰস বনাবৰ কাৰণে মই এনেকে গেছত এটা কেৰাহী বহাই লৈছো আৰু মই দি আছো এনেকে 1 কাপ চেনি আৰু দি আছো মই এনেকে আধা কাপ আৰু 1.5 কাপ চেনি মই ইয়াত ব্যৱহাৰ কৰিছো আৰু সমান জোখত মই লৈ আছো এনেকে 1 কাপ আৰু মই দি আছো আধা কাপ
এতিয়া মই এইখিনি চেনি ৰস কৰি ল'ম আৰু মই এইখিনি চেনি ৰসখিনি একটাৰ বা দুইটাৰ হোৱালে মই এইখিনি নাৰাখোঁ এইখিনি মই জাষ্ট অকণমান আঠা আঠা ভাপটো হোৱালে ৰাখিম চেনি ৰসখিনি কৰি ল'ম গেছৰ জুই বেছিকৈ দি মই এইখিনি ৰসখিনি বনাই ল'ম দি আছোঁ মই এলাইচি এনেকৈ দুটা এনেকৈ পিচি লৈছিলোঁ এইখিনি মই দি দিছোঁ ইয়াত আৰু দি আছোঁ মই এনেকৈ কেশৰ কালাৰ হ'ব কাৰণে আপোনালোকৰ যদি কেশৰ দিব মন নাযায় তেতিয়াহ'লে নিদিলেও হ'ব চিম্পুল ৰসখিনি বনাই ল'ব পাৰিব প্লেন ৰস কেশৰ দিলে মানে কালাৰটো ধুনীয়া ওলায় সেইটো কাৰণে মই দিছোঁ এনেকৈ মোৰ চেনিৰ ৰসখিনি হৈ গৈছে এইখিনি মই বেছি গোটা নকৰোঁ কাৰণ মই এইখিনি গোটা কৰিলে লালমোহনটোৰ ভিতৰত সোমাই নাযাব চেনিৰ ৰসটো খালি এনেকুৱা আঠা আঠা অকণমান আঠা আঠা এনেকুৱা হ'লে মানে ৰাখি দিম মই একটাৰ বা দুইটাৰ নকৰোঁ আৰু মই গেছ বন্ধ কৰি দিছোঁ এতিয়া গেছ বন্ধ কৰি মই এইখিনি ধুনীয়াকৈ ঢাকি থৈ দিম যিহেতু এইখিনি গৰম হৈ থাকিব লাগিব তাৰ কাৰণে মই এইখিনি ঢাকি ৰাখি দিম আৰু গৰম হৈ থকালৈ এইখিনি মই নমাই থৈ দিছোঁ এতিয়া মই এনেকৈ ব্ৰেডখিনি যে এনেকৈ থৈ দিছিলোঁ গাখীৰ সানি এইখিনি মই এতিয়া লৈ লৈছোঁ আগত আৰু এইখিনি মই এনেকৈ কৰি লৈ একদম লাহে লাহে মই এনেকৈ কৰি ল'ম বেছি মই এইখিনি হেঁচি হেঁচি নিদিওঁ খালি ইয়াত যিখিনি গোটা গোটা আছে সেইখিনি যাতে ভাঙি যায় সেইখিনি মই এনেকৈ কৰি ল'ম বেছি হেঁচি হেঁচি দিব নালাগে বেছি হেঁচি হেঁচি দিলে মানে বস্তুটো টাইট হৈ যাব এতিয়া মই ইয়াত 1 চামুচ ঘিউ দি ল'ম ঘিউ দি মই আকৌ এইখিনি ধুনীয়াকৈ মিলাই ল'ম এনেকৈ চাওক মই ধুনীয়াকৈ মিলাই ল'লোঁ আৰু এইখিনি মই এটা এটাকৈ সৰু সৰুকৈ লালমোহন বনাবৰ কাৰণে এনেকৈ লাডু বনাই ল'ম এনেকৈ অকণ অকণকৈ বনাই লৈছোঁ চাওক আৰু এইখিনি মই একদম হালকাভাৱে এনেকৈ লাডুকেইটা বনাই ল'ম বেছি হেঁচি হেঁচি কৰিব নালাগে হেঁচি হেঁচি কৰিলে মানে একদম ভাল নহয় একদম এনেকৈ লাহে লাহে আপোনালোকে এটা লাডুকেইটা বনাই ল'ব এনেকৈ চাওক লাডুকেইটা ধুনীয়া হৈছে এনেকৈ মই ধুনীয়াকৈ গোটেই লাডুকেইটা বনাই ল'ম আৰু এনেকৈ মই আৰু এটা কৰি দেখুৱাই আছোঁ চাওক আপোনালোকক এইখিনি বেছি টিপিব নালাগে এনেকৈ হালকা হালকাকৈ এইখিনি এনেকৈ গোল কৰি ল'ব দেখিছেনে ধুনীয়া হৈছে এনেকৈ মই সম্পূৰ্ণ গোটেইকেইটা লাডুকেইটা কৰি ল'ম এতিয়া এনেকৈ মই সম্পূৰ্ণ ধুনীয়াকৈ বনাই ল'লোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে একদম পূৰা এতিয়া মই এইখিনি তেলত ভাজি ল'ম এনেকৈ মই তেল বহাই দিছোঁ চাওক তেল মোৰ গৰম হৈ গৈছে এতিয়া মই এনেকৈ এটা এটাকৈ এইখিনি দি ল'ম এনেকৈ মই গেছৰ জুই কম কৰি দি এইখিনি লাহে লাহে ভাজি থাকিম এনেকৈ মই গেছৰ জুই কম কৰি দিছোঁ দি এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম আৰু এইখিনি লাহে লাহে এনেকৈ ওপৰৰ ফালে তেলখিনি মই দি দিছোঁ এনেকৈ চাওক লাহে লাহে উল্টাই দিছোঁ তলৰ চাইড মোৰ হৈ গৈছে এনেকৈ মোৰ ভজা হৈ গ'ল মই এইকেইটা গোটেইকেইটা উঠাই ল'লোঁ এতিয়া মই গৰমে গৰমে এইখিনি এই ৰস যে কৰি থৈছিলোঁ এইখিনি ইয়াত দি দিম এতিয়া আৰু দি এইখিনি মই লাহেকৈ এনেকৈ লৰাই দিম এইখিনি মই থৈ দিম ঢাকি পেলাই ধুনীয়াকৈ ইয়াৰ ভিতৰত যেতিয়ালৈকে চেনিৰ ৰসখিনি ধুনীয়াকৈ সোমাই নাযায় তেতিয়ালৈকে মই এইখিনি এনেকৈ ৰাখি দিম চেনিৰ ৰস সোমোৱাৰ পিছত যেতিয়া ফুলি যাব তাৰপিছত মই আকৌ আপোনালোকক এইখিনি দেখুৱাম এনেকৈ মই ৰাখি দিম 1 ঘণ্টামান 1 ঘণ্টাৰ পিছত মই এনেকৈ এতিয়া দেখুৱাই আছোঁ চাওক এনেকৈ মই লৈ লৈছোঁ দেখিছেনে ধুনীয়া ডাঙৰ ডাঙৰ হৈ গৈছে ৰসত থকাৰ পৰা এতিয়া মই এইখিনি ৰসৰ পৰা উঠাই ল'ম এতিয়া চাওক মই আপোনালোকক দেখুৱাই আছোঁ এটা একদম ধুনীয়া কোমল হৈছে দেখিছেনে ইয়াত কিন্তু মই কোনো বেকিং পাউডাৰ বা বেকিং সোডা কোনো একো ব্যৱহাৰ কৰা নাই এনেই মই বনাই দেখুৱাইছোঁ আপোনালোকক এতিয়া মই এইখিনি ৰসৰ পৰা এনেকৈ উঠাই ল'ম এখন প্লেটত আৰু মই দুটামান মানে এনেকৈ ধুনীয়াকৈ দীঘল দীঘলকৈও কৰি চালোঁ এতিয়া মই ইয়াৰ ভিতৰত মালাই সুমুৱাই ল'ম কৈছিলোঁ যে তাৰ কাৰণে মই এনেকৈ লৈ আছোঁ এটা এনেকৈ ছাইডত এখন প্লেটত আৰু মই এনেকৈ কাটি ল'ম
এতিয়া মই এনেকৈ কাটি ল'লোঁ আৰু ইয়াৰ ভিতৰত মই আগত যে এনেকৈ মালাইখিনি বনাই লৈছিলোঁ এইখিনি মই এতিয়া ইয়াত দি ল'ম। এনেকৈ মালাইখিনি সোমোৱাই ল'লোঁ চাওক আৰু এই পিচটো মই এনেকৈ এতিয়া ইয়াৰ ওপৰত দি দিছোঁ। লাগিছেনে দেখিবলৈ ধুনীয়া। এনেকৈ মই আৰু এটা আপোনালোকক দেখুৱাই আছোঁ বনাই পেলাই। এতিয়া মই এনেকৈ এটা দীঘলকৈ বনোৱাটো দেখুৱাই আছোঁ, কাটি চাওক। এতিয়া মই এনেকৈ কাটি ল'লোঁ, আকৌ মই ইয়াত এনেকৈ দি আছোঁ মালাই। আকৌ মই এনেকৈ এই পিচটো দি দিম। এনেকৈ বনাই লৈছোঁ চাওক। লাগিছেনে একদম ধুনীয়া দোকানৰ মিঠাই নিচিনা। এনেকৈ মই সম্পূৰ্ণ গোটেইখিনি মই মিঠাইত এনেকৈ মালাইখিনি সুমুৱাই ল'ম। এনেকৈ চাওক মই ধুনীয়া সম্পূৰ্ণ গোটেইকেইটা মিঠাইত মই মালাই ভৰাই ল'লোঁ। এই লালমোহনকেইটা দেখিবলৈ ভাল লাগিছে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। আৰু মই যেনেকৈ ভিডিঅ'টো আজি বনাই আপোনালোকক দেখুৱালোঁ ৰেচিপিটো, আপোনালোকে তেনেকৈ ঘৰত বনাব আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব। আকৌ মই নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।